ৱেলকাম বেক টু মাই ইউটিউব চেনেল। চ' টাইটেলটো মানে দেখিতো গম পাইছে, আজি চাই আছোঁ ধুনীয়া এটা মন্দিৰ অলপ সৰহপুখুৰী মন্দিৰ। চ' এতিয়া ভাৰ্গৱা আহিব আৰু ভাৰ্গৱাৰ লগত আমি যাম এই মন্দিৰটোত। চ' চাই থাকক, 11:12 গ'লো কিন্তু বৰষুণৰ বাবে যোৱা নহ'ল। এতিয়া যাম এতিয়া আহিবলৈ আমি মন্দিৰটো। আৰু এই ভাৰ্গৱে লৈ আছে, চিনি পাইছে কিন্তু ফকৰীয়া লাইভত আছিল। ভাৰ্গৱলৈ আহিলোঁ, এতিয়া মন্দিৰটো আপোনালোকক ধুনীয়াকৈ দেখুৱাই দিম। আৰু বঢ়িয়া একদম গাঁৱলীয়া দৃশ্য চাব পাৰে, এইখিনি ধুনীয়াকৈ পথাৰ চথাৰ আছে আৰু পানী বহুত হৈছে, সেইকাৰণে কিজানি কিবা দিগদাৰ হৈছে নেকি গম নাপায়। এতিয়া মন্দিৰটো অলপমান দেখুৱাম, কিন্তু বন্ধ কৰাই আছে কিজানি ভিতৰফালে, যিখিনি পৰা আপোনালোক দেখুৱাবলৈ চেষ্টা কৰিম। আৰু এইটো হ'ল সেইটো মন্দিৰ যিটো পখৰাপুখুৰী মন্দিৰ বুলি কয়। কাৰণটো মই কৈ দিম কি ভাবে পখৰাপুখুৰী মন্দিৰ বুলি কয়। আৰু এইটো হ'ল সেই মন্দিৰ, ভাৰ্গৱ দহি দিয়ে এইফালে দহি। এইটো হ'ল সেইটো মন্দিৰ, আজি দৰ্জা বন্ধ আছে, এবাৰ লগেদি। আৰু এফালে আজি দৰ্জা বন্ধ আছে, যিহেতু কৰোণাৰ টাইম চলি আছে, দৰ্জা দৰ্জা বন্ধ কৰা আছে। কিন্তু আমি যিখিনি বাহিৰৰ দৃশ্যখিনি দেখুৱাই থাকিম আপোনালোকক, একদম ভিডিঅ'টো একদম শেষলৈকে চাই থাকক। আৰু এইখিনি হ'ল পথাৰ, ইপিনেও যাব পাৰে এনেকৈ খুলি কিনে এইখিনি যাব পাৰে। আৰু ভিতৰৰ ফালে এইটো গোপাল কৃষ্ণৰ থান বুলি কোৱা হয়, ইয়াতে বহুত মানুহ আহে। আৰু যি আপোনালোকে মনৰ ইচ্ছা যদি ভাল মনেৰে ভাবে, তেনেহ'লে আপোনালোকৰ সেই কথাখিনি পূৰণ হয় বুলি জানো। আৰু বহুতে মানুহে কৈ আছে, কি গম নাপাওঁ। এতিয়া ভিতৰৰ ফালেতো একদম মেইন হেৰি তালামাৰ আছে, এইটো যদি পিন্ধি যাব পাৰোঁ আপোনালোক দেখুৱাম। আৰু পখৰা পুখুৰী মানে পুখুৰীটো আপোনালোক দেখুৱাবলৈ চেষ্টা কৰিম। চ' গাইজ, এইটোৱে হ'ল পখৰা পুখুৰী মন্দিৰ, আপোনালোকক দেখুৱালোঁ। কেনেকুৱা লাগিল কমেণ্টত জনাব। আৰু ভাল লাগে মন্দিৰটো, এটা শান্তিপূৰ্ব অঞ্চল মানে এইখিনি ঠাই। আৰু মই যিখিনি এড্ৰেছ সকলোবিলাক দি দিম। চ' এতিয়া ইয়াতে যিখিনি দখল আপোনালোকে চালে, এতিয়া পখৰা পুখুৰী মানে পুখুৰী আছে, সেইটো দেখুৱাম। তো চাই দেখক, চ' মই এতিয়া ভিতৰৰ ফালে অলপমান সোমাই আহিছোঁ। আৰু এইটো ধুনীয়া লাগে অঞ্চলখিনি, আপোনালোক মই সম্পূৰ্ণ দৃশ্য একদম চিনেমেটিক শ্বটত দেখুৱাই থাকিম। এইটো হ'ল পখৰা পুখুৰী, যিটো আমি পখৰা পুখুৰী এইটো মন্দিৰ। আৰু এইটো হ'ল পখৰা পুখুৰী মানে পুখুৰী আৰু। ত' এইটো ভালকৈ অলপ চিনেমি চাই আপোনালোক দেখুৱাম। ত' ভিডিঅ'টো চাই থাকক আৰু এইফালে দেখুৱাই দি। এতিয়া আমি যাই আছোঁ ঘৰলৈ। আৰু যদি ভিডিঅ'টো ভাল লাগিল এটা লাইক কৰিব, যোনটো নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু আজিলৈ ইমানে, যদি ভিডিঅ'টো মানে ভাল লাগিল কমেণ্ট কৰি দিব। আৰু এতিয়ালৈ বাই বাই, লগ পাম আকৌ নতুন এটা ভিডিঅ'ৰ লগত। বাই বাই।
গাড়ি কিনে কি না উঠছি না হুম কি লয়ে গাড়ি লাগি সেই গাড়ি লাগি।